নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আপোনালোক সকলোৰে কাৰণে আজিৰ দিনটোৰ প্ৰায় চাৰিটাকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ খবৰকেইটা খুবেই আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট তো শেষলৈকে চাবলৈ কিন্তু নাপাহৰিব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট কৰিম যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটোও ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ খবৰবিলাক নিতৌ এইটো চেনেলতে লাভ কৰিবৰ কাৰণে আগবাঢ়িছোঁ প্ৰথমটো খবৰৰ ফালে প্ৰথমটো খবৰ ওলাইছে ক্ৰেডিট কাৰ্ড যিসকলে ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে তো বৰ্তমান সময়ত হয়তো এইট্টি পাৰ্চেণ্ট মানুহে ক্ৰেডিট কাৰ্ড ব্যৱহাৰ কৰে আজিৰ পৰা দুই তিনি বছৰ আগত কোনোবাই যদি ক্ৰেডিট কাৰ্ড ল'ব বিচাৰিছিলে তেন্তে তেখেতক চাকৰিৰ প্ৰয়োজন হৈছিলে আৰু সেয়া মিনিমাম চেলেৰি মেইনটেইন এটা লিমিট আছিলে যে বিছ হাজাৰ টকা মিনিমাম চেলেৰি হ'ব লাগিব তেতিয়াহে ক্ৰেডিট কাৰ্ড ল'ব পাৰে কিন্তু বৰ্তমান সময়ত কোম্পেনীসমূহে ক্ৰেডিট কাৰ্ড এনেকুৱাকৈ বিলাই দিয়ে না আপোনালোকৰ চাকৰি লাগে না আপোনালোকৰ ইনকম প্ৰুফ লাগে কোনো ধৰণৰ ইনকম প্ৰুফ নোহোৱাকৈ আপোনালোকে ক্ৰেডিট কাৰ্ড ল'ব পাৰে ত' বন্ধু বান্ধৱীসকল তো সেই সময়তে ক্ৰেডিট কাৰ্ডটো মানুহে লৈ লয় কিন্তু ক্ৰেডিট কাৰ্ড লোৱাৰ পাছত যেতিয়া বিল পে' কৰিবলৈ সময় হয় তেতিয়া হাৰাশাস্তিত ভুগি যায় কাৰণ ক্ৰেডিট কাৰ্ডৰ বিল পে' কৰিব কেনেকৈ আহি যায় ঢেৰ বিল তো সেই সময়তে এটা খুবেই ভাল খবৰ ওলাইছে এতিয়া ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা এটা নিয়ম বনাব ছাপ'জ আপোনালোকৰ ক্ৰেডিট কাৰ্ডৰ বিল পে' কৰাৰ সময় যেনিবা প্ৰত্যেক মাহৰ ত্ৰিছ তাৰিখৰ দিনাখন আৰু আপোনালোকৰ দৰমহা যেনিবা কিবা কাৰণত ত্ৰিছ তাৰিখৰ দিনাখন নোসোমালে আপোনালোকৰ দৰমহা যেনিবা এক তাৰিখ বা দুই তাৰিখে সোমালে তো আগতে কি হয় ত্ৰিছ তাৰিখটো পাৰ কৰাৰ লগে লগে ফাইন লগাই দিয়ে ক্ৰেডিট কাৰ্ড কোম্পেনীয়ে কিন্তু এতিয়াৰে পৰা আপোনালোকৰ ফাইন নলগাব আপোনালোকক আৰু তিনিদিন এক্সট্ৰা সময় দিব বুলি জনাইছে আৰু সেই তিনিদিনৰ ভিতৰত আপোনালোকে ক্ৰেডিট কাৰ্ডৰ বিল পে' কৰিব লাগিব মানে যিদিনাখন আপোনালোকৰ ডিউ ডেট থাকে তাৰ পাছতো আৰু তিনিদিন সময় এক্সট্ৰাকৈ আপোনালোকক বঢ়াই দিব আৰু এই কথা ঘোষণা কৰিছে ৰিজাৰ্ভ বেংকৰ ফালৰ পৰা তো আপোনালোকৰ ক্ৰেডিট কাৰ্ড আছেনে নাই সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আগুৱাইছোঁ ইয়াৰ পাছতো খবৰফালে বৰ্তমান সময়ত আমাৰ অসমত চেৱা চেতু নামেৰে এটা প'ৰ্টেল আছে আপোনালোকে কেতিয়াবা নহয় কেতিয়াবা ব্যৱহাৰ কৰিছেনে নাই কৰা কমেণ্ট এটা কৰি জনাব এই চেৱা চেতু প'ৰ্টেলৰ জৰিয়তে আপোনালোকে আমাৰ অসম চৰকাৰৰ এতিয়া কিছু কাম অনলাইনৰ মাধ্যমেৰে কৰিব পাৰে আগতে যিবিলাক কাম নেকি আমি অফিচত গৈ অফিচাৰৰ যিকোনো গালি গালাজ শুনি দীঘলীয়া লাইন পাতি কৰিব লগা হৈছিলে সেইবিলাক কাম এতিয়া আপোনালোকে আপোনালোকৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি চেৱা চেতু প'ৰ্টেলৰ জৰিয়তে অতি সহজতে কৰিব পাৰে এইটো এটা খুবেই ভাল খবৰ আমাৰ সকলোৰে কাৰণে কিন্তু কেন্দ্ৰ চৰকাৰৰ কিছুমান কাম কাজ আছে যিবিলাক কাম কাজ নেকি আমি ঘৰতে বহি কৰিব নোৱাৰোঁ সেই কাম কাজসমূহ আমি কৰিবৰ কাৰণে অফিচলৈ যাব লাগে চৰকাৰী অফিচত নোযোৱাকৈ সেই কাম কাজবিলাক নহয় সেয়া অসম চৰকাৰেই হওক বা কেন্দ্ৰ চৰকাৰেই হওক যোগেই নহওক আৰু এতিয়া কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা ঘোষণা কৰিছে যে এতিয়া এটা প'ৰ্টেল মুকলি কৰা হ'ব যিটো প'ৰ্টেলত এ টু জেড চৰকাৰী অফিচৰ কাম এ টু জেড চৰকাৰী অফিচৰ কাম সেই প'ৰ্টেলৰ মাধ্যমেৰে কৰিব পাৰিব বুলি জনাইছে আপুনি কৰিব পাৰিব মই কৰিব পাৰিম সকলোৱে সেই প'ৰ্টেলৰ মাধ্যমেৰে চৰকাৰী প্ৰয়োজনীয় কামবিলাক আমি কৰিব পাৰিম যাৰ ফলত মানুহৰ সময় খুবেই বাচি যাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে আম আদমি পাৰ্টীৰ ওপৰত তো আম আদমি পাৰ্টীৰ শীৰ্ষ নেতাসকলক বৰ্তমান সময়ে ই ডিয়ে জেলত বন্দী কৰি ৰাখিছে আপোনালোকে হয়তো নিশ্চয় জানে আনকি দেলহীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালকো জেলত থৈছিলে কিন্তু তেখেতক বাৰু দুই তাৰিখ পৰ্যন্ত জামিন দিয়া হৈছে সেইটো পাছৰ কথা এক তাৰিখ পৰ্যন্ত জামিন দিছে তেখেতে দুই তাৰিখত হাজিৰ হ'ব লাগিব এতিয়া বন্ধু বান্ধৱীসকল মানুহখিনি এৰেষ্ট কৰিছে তো সেইটোতো আপোনালোকে গম পালেই এতিয়া ই ডি তৰফৰ পৰা জনাইছে যে আম আদমী পাৰ্টিৰ ওপৰতো এতিয়া চাৰ্জশ্বীট দাখিল কৰা হ'ব বুলি জনাইছিল আম আদমী পাৰ্টিৰ ওপৰত আম আদমী পাৰ্টীৰ মানুহৰ ওপৰত নহয় গোটেই সংগঠনটোৰ ওপৰত এতিয়া চাৰ্জশ্বীট দাখিল কৰা হ'ব পাৰে বুলি জনাইছিল আৰু যদি আম আদমী পাৰ্টীৰ ওপৰত ধৰি লওক চাৰ্জশ্বীট দাখিল কৰে তেন্তে আম আদমী পাৰ্টিটো বন্ধ হৈ যোৱাৰো সম্ভাৱনা আছে যদিহে তেওঁলোক দোষী সাব্যস্ত হয় এতিয়া বন্ধু বান্ধৱীসকল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ভুল বৰ বেছি নাই ই ডিৰ তৰফৰ পৰা জনোৱা অনুসৰি কিন্তু তেখেত যিহেতু আম আদমী পাৰ্টীৰ মেইন লিডাৰ ত' সেইকাৰণে তেখেতক এৰেষ্ট কৰা হৈছে এতিয়া আম আদমী পাৰ্টীৰ ওপৰতো তেনেকুৱা চাৰ্জশ্বীট দাখিল কৰিব যে আম আদমী পাৰ্টীৰো ইনভলভ আছে এই কেছটো দিল্লীৰ সুৰা নীতি কেলেংকাৰীত মানে ঘটনাটো এনেকুৱা হৈ গ'ল ডাঙৰ ডাঙৰ শীৰ্ষ নেতাসকলে আম আদমী পাৰ্টীৰ নাম লৈ বা আম আদমী পাৰ্টীৰ আৰ্হি লৈ কেলেংকাৰী কৰিছিলে আৰু যাৰ কাৰণে হয়তো এতিয়া আম আদমী পাৰ্টিৰ ওপৰত চাৰ্জ শ্বিট দাখিল কৰা হ'ব যদি চাৰ্জ শ্বিটত কিবা তেনেকুৱা ধৰণৰ প্ৰমাণ পত্ৰ পায় হয়তো বেন হ'বলগীয়া আছে আম আদমী পাৰ্টী হয় ইমান জল্ডি বেন নহয় কিন্তু মুঠতে কিবা নহয় কিবা হয়তোতো আহিব বিপদ আম আদমী পাৰ্টীৰ কাৰণে আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰ ফালে একেবাৰে শেষৰ খবৰটো ওলাইছে কংগ্ৰেছৰ তৰফৰ পৰা বৰ্তমান সময়তো আমাৰ ভাৰতবৰ্ষৰ কেইবাটাও লোকসভা সমষ্টিত নিৰ্বাচন হ'বলৈ বাকী আছে কেইবাটাও সমষ্টিত নিৰ্বাচন হ'বলৈ বাকী আছে ত' যিহেতু নিৰ্বাচন হ'বলৈ বাকী আছে ত' নিৰ্বাচনী প্ৰচাৰ চলাই আছে বিভিন্ন পাৰ্টীয়ে ত' সেই সময়তে কংগ্ৰেছৰ তৰফৰ পৰা এটা খবৰ জনাইছে যে যদিহে কংগ্ৰেছৰ চৰকাৰ হয় বা ইণ্ডিয়াৰ চৰকাৰ যদিহে হয় তেনেহ'লে প্ৰত্যেক মাহে প্ৰত্যেকগৰাকী মহিলাক আঠ হাজাৰ পাঁচশ টকাকৈ কংগ্ৰেছৰ তৰফৰ পৰা প্ৰদান কৰা হ'ব অকল সেয়াই নহয় কংগ্ৰেছে কৈছে যদিহে কংগ্ৰেছৰ চৰকাৰ হয় তেন্তে যিসকল নেকি যিসকল নেকি গ্ৰেজুৱেট থাকিব যিসকল নেকি ডিপ্ল'মাধাৰী থাকিব তো তেওঁলোকক এক বছৰৰ কাৰণে চৰকাৰৰ ফালৰ পৰা এক প্ৰকাৰে আৰ্থিক সাহাৰ্য আগবঢ়াব বুলি জনাইছে অকল সেয়াই নহয় প্ৰায় ত্ৰিছ লাখ লোকক চাকৰি প্ৰদান কৰিব বুলি জনাইছে এতিয়া কংগ্ৰেছে যিকেইটা নেকি মেনুফেষ্ট' আমাক আগবঢ়াইছে যে কংগ্ৰেছক আমি কি কাৰণে ভোট দিম তেওঁলোকে যিকেইটা কৈছে তো সেইকেইটাৰ ভিতৰত প্ৰায়কেইটাই ভাল লাগিছে কিন্তু এই প্ৰত্যেক মাহে মহিলাক আঠ হাজাৰ পাঁচশ টকাকৈ দিম বুলি কোৱাটো মোৰ ভাল লগা নাই কিয় ভাল লগা নাই জানেনে কাৰণ আমি বৰ্তমান দেখিবলৈ পাইছোঁ ফ্ৰী বস্তু পোৱাৰ ফলত মানুহৰ যিটো মানসিকতা সেইটো বেয়া হৈ গৈছে বেলেগৰ কথা কি ক'ম আমাৰ ওচৰে পাঁজৰে আমি দেখিছোঁ ফ্ৰী বস্তু পোৱাৰ ফলত মানুহৰ মানসিকতাটো বেয়া হৈ গৈছে ফিউচাৰৰ কথা চিন্তা নকৰা হৈছে কাম কাজ নকৰা নকৰা হৈছে কেৱল কাম অকণমান কৰিছে নিজে মদটো খাইছে বছ হৈ গৈছে ঘৈণীয়ে অনুোদয় পইচা পায় সেইটোৰে ঘৰ চলাই আছে তো তেনেকুৱা ধৰণৰ হৈছে তো বন্ধু বান্ধৱীসকল সেই বস্তুটো ভাল পোৱা নাই কংগ্ৰেছৰ যে আঠ হাজাৰ পাঁচশ টকা দিম বুলি কৈছে বিজেপিতো এটলিষ্ট চৈধ্যশ টকাতে ৰখি আছিলে কংগ্ৰেছে আঠ হাজাৰ পাঁচশলৈ গুচি গৈছে মানে আৰু বেয়া হৈ যাব মানুহবিলাক তো সেইটো কৰিব নালাগে বাকী কংগ্ৰেছে কৈছে যে প্ৰত্যেক ঘৰৰ মানুহকে বিছ লাখ টকাৰ ফ্ৰী চিকিৎসা প্ৰদান কৰিম ত' সেইটো কৰিব লাগে তাৰপিছত কংগ্ৰেছে কৈছে চাকৰি ত্ৰিছ লাখ টকা দিম ত' সেইটো কৰিব লাগে কংগ্ৰেছে কৈছে যদিহে আপোনাৰ চাকৰি বাকৰি দিয়াৰ ক্ষেত্ৰত দুৰ্নীতি হয় ত' তাৰ বাবে এখন কমিটি গঠন কৰিব সেই কমিটি গঠন এখনে কমিটিখনে যাতে খুব ততাতৈয়কৈভাৱে মানে সোন তৎকালীনভাৱে তাৰ ওপৰত বিচাৰ কৰিব পাৰে তো এনেকুৱা কেইবাটাও তেওঁলোকে প্ৰতিশ্ৰুতি দিছে তো সেইকেইটা কৰক কিন্তু আপোনাৰ এম এছ পি আঁতৰাই দিম বুলি কৈছে এনেকুৱা ধৰণৰ ঢেৰ কেইবাটাও খেতিৰ পৰা জি এছ টি আঁতৰাই দিম বুলি কৈছে খেতিত যিহেতু বৰ্তমান জি এছ টি লাগে তো খেতিৰ পৰা সেই জি এছ টি আঁতৰাই দিম বুলি কৈছে তো তেনেকুৱা ধৰণৰ কেইবাটাও প্ৰতিশ্ৰুতি দিছে তো সেইকেইটা কৰক কিন্তু আঠ হাজাৰ পাঁচশকৈ মহিলাসকলক যে দিম বুলি কৈছে সেইটো দিব নালাগে মোৰ মতে তো আপুনি কি ক'ব কমেণ্ট এটা কৰি জনাব তো বন্ধু বান্ধৱী অকল বয়স আজিৰ ভিডিঅ'ত জনাবলগীয়া খবৰ ইমানেই খবৰকেইটা জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা বিলত লগ পাৰ খাইছিলোঁ বিদায় মাংগ ধন্যবাদ জয় অসম